মই সকলোকে আন্তরিক শুভেচ্ছা আর অভিনন্দন জ্ঞাপন করছি আজি অহা 8 তারিখে যে আমার দেউরী ছাত্র পরিষদের নির্বাচন অনুষ্ঠিত হব এই মাজুলী সমষ্টির পৰা আমার প্রার্থী শ্রদ্ধেয় বাইদেউ ইনুপ্রভা দেউরী না দেউরী এই ইনুপ্রভা দেউরী বাইদেউর সপক্ষে এই নির্বাচনী প্রচার সভা ইতিমধ্যে কেবাজনও বক্তায় ভাষণ রাখিছে আজি এই সভাত সভাপতিত্ব করা আমার ভারতীয় জনতা পার্টি মাজুলী জেলার সন্মানীয় সভাপতি বীরেন শইকীয়া ডাঙরিয়া অকল মাজুলী বলে নয় সমষ্টির পৰা আজি এতিয়ালৈকে 13টা সমষ্টি এতিয়া লক্ষীমপুর জেলা মোৰ বাকী আছে মই খুদিয়াৰ পৰা আৰম্ভ কৰিছোঁ যোৱা পংক্তিৰ পৰা খুদিয়া ডিব্ৰুগড় আমাৰ শিৱসাগৰ যোৰহাট তাৰপিছত আজি ধেমাজি জিলা গুৱাহাটী মাজুলীত আহিলোঁ যিটো দেখিছোঁ উৎসাহ উদ্দীপনা ৰাইজৰ মাজত বহুতকৈ কৰ্মসাধাৰণ মাতৃসমাজ যদি ওলাইছে মই অন্য দলৰ গোটেই এখন সভা দেখি পাইছোঁ এখন প্ৰগতিৰ উল্লেখ দেখিছোঁ নিৰ্দলীয় পাৰ্টী আৰু কংগ্ৰেছ দলে সভা ইন হৈ গৈছে তেওঁলোকে নিৰ্দলীয় ওচৰ চাপিছে আজি ৰাষ্ট্ৰীয় দলৰ অৱস্থা এনেকুৱা লৈ ধাৱিত হৈছে অৱনমিত হৈছে যে ইয়ে কি হৈছে যে কংগ্ৰেছ দলক ভাৰতবৰ্ষৰ জনগণে বিদায় দিছে অসমৰ জনগণে বিদায় দিছে যি দলে মাজুলীবাসীয়ে 2014 চনতে বিদায় দিছিলে তেওঁলোক অপকৰ্ম তেওঁলোকৰ দুৰ্নীতি পৰিয়ালবাদ আৰু আজি এনেকুৱা অৱস্থা হৈছে তেওঁলোকে জাকে জাকে সভাপতি বনাব এতিয়া আপোনাৰ পৰা দলটো ওলাই যাব দিয়া আৰু সেইকাৰণে আজি হিন্দুস্তানৰ ৰাইজ কংগ্ৰেছৰ হাতৰ পৰা ওলাই আছে আৰু ভাৰতীয় জনতা পাৰ্টী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত যিদৰে চৰকাৰখন চলি আছে কেন্দ্ৰত ৰাজ্যত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত যিদৰে চৰকাৰখন চলি আছে আজি জিলাই জিলাই যিদৰে উন্নয়নৰ বিকাশ যিটো বুলি কৈছে বা বন্যা বুলিছে ৰাইজ অৱস্থা আছে ঠিক তেনেকুৱা মুহূৰ্তে দেউৰী স্বাস্থ্য পৰিষদৰ নিৰ্বাচন হ'বলৈ গৈছে আৰু দেউৰী স্বাস্থ্য পৰিষদৰ নিৰ্বাচনো আমি সহজভাৱে লোৱা নাই আমি শ্ৰদ্ধাভাজন কাৰ্যকৰ্তা বন্ধু আমি দাবী কৰিছোঁ আমাৰ পাৰ্টীসকলক জয় কৰাৰ নিমিত্তে আৰু আমাৰ যিখিনি আঁচনি আছে আঁচনিখিনি ৰাইজক অৱগত কৰিছোঁ আৰু নিশ্চিতভাৱে এই মাজুলী পৰিষদীয় সমষ্টিত আমাৰ যিজনী বাইদেউ আছে সেই বাইদেউ বিপুল ভোটত জড়িত বুলি কংগ্ৰেছৰ ভাৰতজোৰ যাত্ৰা আৰম্ভ হৈছে আৰু ধুবুৰী পৰা আৰম্ভ হৈছে ভাৰত যদিও এফালে কংগ্ৰেছৰ ওচৰ হৈ আছে এফালে ভাৰতজোৰ কৰে এফালে কংগ্ৰেছৰ এফালে আমাৰ বিপুলীয়া ইলেকশ্যন সেইফালে ধুবুৰীত যায় ভাৰতজোৰ পৰি আছে দলৰ সভাপতি তো ইয়ে কি হৈছে তো নিজৰ সমষ্টিতে তেওঁৰ স্থিতি নোহোৱা হৈছে কমলক্ষেত্ৰে প্ৰকাশিত কৈছে যে মিয়া মিউজিয়ামটো বিতৰ্ক কেতিয়াই হোৱা নাই তেওঁলোকে কৈছে অসমত যদি কংগ্ৰেছৰ চৰকাৰ হয় তেওঁলোকে বিহাৰী আৰু মাৰোৱাৰী মিউজিয়াম খুলিব 25 বছৰ ৰখিব লাগিব তাৰপিছতে মই ক'লোঁ কমলক্ষেত্ৰে আৰামছে এতিয়া ৰেষ্ট কৰি থকাই ভাল 25 বছৰৰ পিছত তেওঁ কিমান এজ হয় মই নাজানিম 25 বছৰৰ পিছত যদি কিবা খুলিব পাৰিব 25 বছৰলৈকে নোৱাৰে।